हेलो एवरीवान मैं ज्योति लाभ योर लाइफ आपनलोक सकलोके पुनर्बार स्वागत जानाइछो आरो इतिया बाहिरत रोडत बुहिबोले आइछो इमान एकाल बेसी ठंडा लागिसा नहय माने रातिपुआ खनकाले उठि कापुर कानि हे दिबोलगा होल हेतु कारणे आरो सुलुतुलु दिदि आसे हेतु एने बुकिसे हा म आखफाले बही आसे जे ताइ हेतु कारणे दमतु आसे आरो नहले एने ता एको दम सम नाय मिसी एने भुकिले मानुक देखुए पिटिब मिसी एफेला एफेला दम दी बुझी पाई जाए पिटिब मिसी अलग अलग हम एकदम भय नक मिसी चाहे चाह माम खाली माम माम चकु पानी क्या ऊल्स खाली महे कमुरी ना राति बेसि আৰু মোৰ এতিয়া সৰু সুৰাকৈ দুটামান কাম কৰিবলৈ আছে ৰুম চুম ঠিক কৰিবলৈ আছে এখেত অলপ আগতে উঠিছেহে গতিকে এখেত উঠাৰ পাছতহে মই ৰুম চুম চিজিল কৰিব পাৰোঁ তথাপিতো বিচাৰিলে পাৰি থৈছোঁ বাকী ৰুম সাৰিব লাগিব মুচিব লাগিব সেয়া আৰু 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 আজি কিবা কিবি কৰি দেখুৱাবলৈ চেষ্টা কৰিম বাৰু আৰু এতিয়া স্কুলৰ কাম কেইটামানো আছে সেইখিনিও কৰি লওঁ তাৰপাছত আজৰি হৈ আজি কিবা এটা কৰি পেলাই দেখুৱাম আপোনালোকক ঠিক আছে আজি বেলেগ এখন বিছনা চাদৰ পাৰিব লগা হ'ল মানে দুখন মোৰ একে একে দুখন বিছনা চাদৰ আছে সেই দুখনকে পাৰি থাকোঁ আপোনালোকে চাগে ভাবে কেতিয়াবা একে একে বিছনা চাদৰে পাৰি থাকে যদি দেখে মানে কিন্তু নহয় দুখন বেলেগ বেলেগ বিছনা চাদৰ দুইখনেই ধুই দিয়া হৈছে গতিকে আজি নতুন এখন উলিয়াই পেলাই পাৰিছোঁ আৰু আজি ভণ্টি আহিব বুলি কৈছে অলপ লাহেকৈ তাই কিবা মেকআপৰ বস্তু নিব বোলে ক'ৰবাত কিবা প্ৰগ্ৰাম আছে তাই আহিলেহে ভালকৈ গম পাম আৰু আপোনালোকক জনাম ক'ত কি প্ৰগ্ৰাম আছে তাইৰ কিয় ইমান মেকআপৰ বস্তু লাগে তাইক তাৰপাছতে ভাবিছিলোঁ কিবা কাম এটা কৰিম বুলি যে কৈছিলোঁ সেইটো কাম এতিয়ালৈকে মই কৰিবলৈ মানে ষ্টাৰ্ট কৰিব পৰা নাই ইমান এখেত মানে ওলাই নোযোৱালৈকে ইমান ইটো সিটো কাম ওলাই থাকে গতিকে তেখেতো ওলাই গৈছে ইয়াৰ গামোচা ৰুমতে পেলাই থৈ গৈছে তিতা গামোচা বাহিৰত মেলি থৈ আহোঁ তাৰপাছত যিটো কাম কৰিম বুলি ভাবিছোঁ কামটো ষ্টাৰ্ট কৰিম বাহিৰত দেখিছে যে এই টাবটো আজি কালাৰ কৰিম আৰু তাৰ কাৰণে মই হোৱাইট কালাৰ আৰু ব্লু কালাৰ লৈছোঁ এই দুটা কালাৰ আৰু ব্ৰাছডাল লৈছোঁ আৰু মোৰ যে ট্ৰাইপডডাল বিচাৰি পোৱা নাই বুলি কৈছিলোঁ এডাল বিচাৰি পাই গ'লোঁ আৰু এই টাবটো ফাৰ্ষ্টত ভালকৈ মুচি ল'ব লাগিব কালাৰ কৰাৰ আগতে দেখিছে ধূপ কাটি কি কি পৰি আছে নহয় অলপ ফাৰ্ষ্টত ভালকৈ মুচি লওঁ আৰু ইয়াত মই ফাৰ্ষ্টত এতিয়া হোৱাইট কালাৰ কৰিম মই ভাবিছিলোঁ হোৱাইট কালাৰটো দুটা লেয়াৰ মাৰিম কিন্তু নোৱাৰিলোঁ কাৰণ একেবাৰে অকণমানহে আছিলে কালাৰটো সেই হ'বলৈ হৈছে আৰু দাঁত দাঁত হৈ গৈছিলে সেইকাৰণে এটা লেয়াৰ মাৰি ইয়াৰ ওপৰত এতিয়া ব্লু কালাৰ কৰিম মই ভাবিছিলোঁ হোৱাইট কালাৰটো দুটা লেয়াৰ মাৰি পেলাই ব্লু কালাৰ আৰু য়েল্ল' কালাৰ দি পেলাই কিবা এটা ডিজাইন কৰিম কিন্তু নহ'লেগে গতিকে হোৱাইট কালাৰটোৱে ভালকৈ মাৰি তাৰ ওপৰত ব্লু কালাৰ দি দিছোঁ চাওক এতিয়া ব্লু কালাৰ দি দিছোঁ আৰু এতিয়া ব্লু কালাৰটোৰ ওপৰত পাৰ্পল কালাৰ দি পেলাই পাত পাত নিচিনাকৈ কিবা এটা ডিজাইন কৰিম আৰু সেয়াই এয়া আমাৰ টাবটোৰ ফাইনেল লুক
মোৰ ডাবটোত কালাৰ কৰা হ'ল, কিন্তু দেখিলে আপোনালোকে কি কালাৰ কৰিলোঁ আৰু, মানে এনেকুৱা হ'ল সব কালাৰ যিমানখিনি মোৰ কালাৰ আছিলে গোটেইখিনি মানে শুকাই গ'লগৈ, আৰু হোৱাইট কালাৰটো পুৰা ডাঠ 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 হৈ গৈছিলে। সেইটো কাৰণে জাষ্ট মানে যেন তেনকৈ ফাৰ্ষ্ট লেয়াৰটো মাৰিব পাৰিলোঁহে। হোৱাইট কালাৰটোৰে মই কিবা এটা কৰিম বুলি ভাবিছিলোঁ ডিজাইন, আৰু য়েল্ল' কালাৰটো, য়েল্ল' কালাৰ এটা আছিলে সেইটো শেষেই হৈ আছে, আৰু ৰেড কালাৰটো আছিলে সেইটো পুৰা গোট মাৰি গ'ল, সৰহকৈ আছিলে কিন্তু গোট মাৰি গ'ল। আৰু যিটো বেঙুনীয়া কালাৰ আছিলে বেঙুনীয়া ৰংটো যেন তেনকৈ হ'লগৈ আৰু, সেইটো কাৰণে আপোনালোকক বেছিকৈ দেখুৱাব নোৱাৰিলোঁ। আৰু হোৱাইট কালাৰটো ব্লু কালাৰটো আছিলে বাৰু অলপ দেই, ব্লু কালাৰটো ভাল হৈ আছিলে, সেইটো কাৰণে ব্লু কালাৰটো ভালকৈ মাৰিব পাৰিলোঁ। একচুৱেলি মই ভাবিছিলোঁ হোৱাইট কালাৰটোৱে ডাবল লেয়াৰ মাৰি পেলাই ব্লু কালাৰ আৰু য়েল্ল' কালাৰ দি কিবা এটা ডিজাইন কৰিম, কিন্তু নহ'লেগৈ, সেইটো হৈ নুঠিলেগৈ। মোৰ মানে যিমান এক্সাইটেড হৈ কামটো লৈছিলোঁ হাতত তেনেকুৱা নহ'লেগৈ, সেইটো কাৰণে ইমানো মনটো ভাল লগা নাই। তথাপিতো আপোনালোকে কেনেকুৱা পালে ডিজাইনটো কমেণ্ট কৰি জনাব। আৰু নতুনকৈ কালাৰ আনি ঢেৰ টাপ কালাৰ কৰিবলৈ আছে, নতুনকৈ কালাৰ আনি আকৌ কৰিম কিবাকিবি ডিজাইন দি। আৰু তাকে আজি সেয়াই দেখুৱাব পাৰিলোঁ। আৰু ভণ্টি আহি আছে, ভণ্টিৰ মেকআপৰ বস্তুখিনিতে উলিয়াই লওঁ ফাৰ্ষ্টত। এয়া ৰ'দৰ পৰা কাপোৰ কানি সামৰি আহিছোঁ, গাৰুৱাৰ লগাব লাগিব, গাৰুৱাৰ লগোৱা হোৱাই নাই, গতিকে তাই অহাৰ আগতে আজৰি হৈ লওঁ, তাইৰ মেকআপৰ বস্তুখিনিও ৰেডি কৰি লওঁ। এইখন খুলিব নোৱাৰি আমাৰ ঘৰত, আমি আলহী আহিলে এইফালে ওৱাল পাৰ হৈ আহিব লাগে, এইখন খুলিব নোৱাৰি, তেনেকৈ পাৰ হৈ আহিব লাগিব। বা বহুত দিনৰ মূৰত ছোৱালীকেইজনী আহিলে আমাৰ ঘৰলৈ, হাই এটা কৈ দিয়া, কাৰ হয় এইটো হেলমেট? ক'ত? অঁ বা এইটো নেকি, এইটো ন ষ্টিকাৰটো, কেনেকৈ এৰুৱাব পাৰি নে নোৱাৰি ষ্টিকাৰটো? এখন আমাৰ মামাই দিয়া স্কুটিখন আনিবলৈ যোৱা ভিডিঅ'টো আছে, হয় নহয়? চলো চুমকি আমাৰ ঘৰলৈ পঠাম, হয় নহয় চুমকি মাইনা? কিয় কথা নোলোৱা হৈ গ'ল, লাজ লাগিছে। ভণ্টিহঁত আহিল আৰু জলদি জলদি গুচি গ'ল, সিহঁত আহোঁতে ভালকৈ ভিডিঅ' কৰিব নোৱাৰিলোৱে, গতিকে ভাবিছোঁ এতিয়া কিবা এটা ভাল লগা বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰি পেলাই ভিডিঅ'টো সামৰোঁ। আৰু বস্তুটো হৈছে মোৰ এইযোৰ বহুত পুৰণা চাদৰ মেখেলা, সেইযোৰ আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ, দেখুৱাওঁ বুলি ভাবিছোঁ। গতিকে মই চাদৰ মেখেলাযোৰ পিন্ধি লওঁ, তাৰপাছত কেতিয়া চাদৰ মেখেলা সেইটো পাছত কৈ আছোঁ, আগতে পিন্ধি লওঁ আৰু পিন্ধি লওঁ আগতে। চাদৰ মেখেলাযোৰ কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব। আৰু চাদৰ মেখেলাযোৰ হৈছে মোৰ একদম তুলনি বিয়াৰে, টচ মুগাৰ ছেট হয়, আৰু সঁচাকৈ পুৰণা যদিও এতিয়াও ইমান ধুনীয়া আছে, কাৰণ মই এবাৰ নে দুবাৰে পিন্ধিছোঁ, বেছিকৈ পিন্ধা নাই কাপোৰযোৰ। কেতিয়াবা আমাৰ বহুত পুৰণা কাপোৰো
বিয়া চিয়াত গ'লে ধুনীয়াকৈ অলপ নতুন পুৰণা মিক্স কৰি পেলাই পিন্ধিব পাৰোঁ। গতিকে সেইটো কাৰণে মই আজি কাপোৰযোৰ আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ। আৰু মই ভাবিছোঁ মই এই কাপোৰযোৰ এদিন কোনোবা এখন বিয়াত পিন্ধি যাম, কাৰণ মই নিজকে বহুত ধুনীয়া পাইছোঁ এতিয়া কাপোৰযোৰ পিন্ধাৰ লগে লগে। দেখিবলৈ মুখত ধুনীয়া এটা গ্ল' আহি গৈছে। গতিকে আপোনালোকেও যদি আপোনালোকৰ কিবা এনেকুৱা পুৰণা ধুনীয়া কাপোৰ আছে, পুৰণা কাপোৰ আছে, নতুন পুৰণা কম্বিনেশ্যন কৰি বা অকল পুৰণা যোৰে বিয়া চিয়াত গ'লে পিন্ধি যাব বা ক'ৰবাত ফুৰিব গ'লে তেনেকৈ পিন্ধি যাব পাৰে। সেইটো কাৰণে মই আপোনালোকক আজি কাপোৰযোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু কাপোৰযোৰৰ লগত ধুনীয়াকৈ এই ইয়াৰিংছযোৰ লগতে চেইনডাল ধুনীয়াকৈ মিলি গৈছে। আৰু এইযোৰ এইটো ছেটে হয় বাৰু। গতিকে দেখিছেনে, কেতিয়াবা পুৰণা কাপোৰ পিন্ধিলেও আমাক দেখিবলৈ কিমান ধুনীয়া লাগে। সেইটোৱে। আৰু আজিৰ ভিডিঅ'টো একচুৱেলি বহুত সেৰেঙা সেৰেঙা হৈ গৈছিলে, কাৰণ অথনিও মোৰ মনটো ভাল নালাগিলে, কাৰণ মই যিটো ডিজাইন দিম বুলি ভাবিছিলোঁ পটটোত সেইটো হৈ নুঠিলেগৈ। সেইকাৰণে আৰু ভণ্টিহঁত আহোঁতেও ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ, সেয়াও হৈ নুঠিলে। সেইবাবে ভাবিলোঁ সেৰেঙা সেৰেঙাকৈ ভিডিঅ'টো নাসামৰোঁ, কিবা এটা ভাল লগা বস্তু শ্বেয়াৰ কৰি, কিবা এটা ভাল লগা কাম কৰি আপোনালোকৰ লগত আজি ভিডিঅ'টো সামৰোঁ বুলি ভাবিলোঁ। গতিকে আজি ভিডিঅ'টো ইয়াতে সামৰোঁ। যদি আজিৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। আৰু আজিৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত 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 ধন্যবাদ।